গাইজ, কি খবর আপনালোকৰ? আশা কৰো সবাই ভালে আছে। ওয়েলকাম বেক টু মাই ইউটিউব চেনেল ৰাইজ উইথ মহাদেৱ। আজি আছো কলাক্ষেত্ৰত আৰু আজি হ'ল ছানডে। তো ভাবিলোঁ তোমালোকক আজি কলাক্ষেত্ৰৰ পৰা এটা সৰু ব্লগ দেখাওঁ। তো সেইকাৰণে কলাক্ষেত্ৰ আহি গ'লোঁ। তো কেনেকৈ আহিলোঁ, কি কৰিলোঁ, গোটেইখিনি ভিডিঅ' বনাইছোঁ, গোটেইখিনি ভিডিঅ' চাবা। তো বোলা এতিয়া ডাইৰেক্ট মোটৰ ব্লগত লগ পাই আছোঁ। তো এতিয়া কাৰণে বাই বাই, ডাইৰেক্ট কলাক্ষেত্ৰ আহি কিনে কথা পাতিম ন। বৰ্তমান কিন্তু মই কলাক্ষেত্ৰতে আছোঁ, কিন্তু ষ্টাৰ্টিংটো কৰিবই লাগিব। তো বোলা ডাইৰেক্ট এতিয়া মোটৰ ব্লগত। তো এতিয়া কাৰণে বাই বাই। আজি হ'ল ছানডে 17 জানুৱাৰী। তো ভাবিলোঁ আজি অলপ ক'ৰবাত যাওঁ, ব্লগ এটাও বনাওঁ। বহুত দিন ব্লগ বনোৱা নাই। ইয়াৰ আগৰ ব্লগটো যে দিছিলোঁ উমানন্দ, তোমালোকে উমানন্দৰ ব্লগটো চাইছা নাই? যদি চোৱা নাই, মই মোৰ আই বটনত দি দিম, তো সেই ব্লগটো চাবা। তো আৰু আজি যাই আছোঁ কলাক্ষেত্ৰত। তো ভাবিলোঁ বহুত বছৰ যোৱা নাই মানে কলাক্ষেত্ৰত। তো কলাক্ষেত্ৰত যাওঁ, যাই কিনে এটা ব্লগ বনাওঁ। তো ফাৰ্ষ্টতে যাওঁ গণেশগুৰি। গণেশগুৰিত অলপমান কাম আছে, কামখিনি কৰি কিনে ডাইৰেক্ট কলাক্ষেত্ৰ গুচি যাম। তো চাই থাকা ভিডিঅ'টো আগলৈকে। পাই গ'লোঁ গণেশ মন্দিৰ। আজি ছানডে বুলি কৈ অলপ জাম কম আছে, নহ'লেতো মানে এইটো ৰাস্তাৰে আহিব মানে পূৰা প্ৰব্লেম হৈ যায়। যি জাম নহয় একদম, মানে পূৰা অৱস্থা বেয়া হৈ যায়। মানে কি ক'বা আৰু, ছানডে বুলি অলপ ফ্ৰী পাইছোঁ আৰু। এই দেখা নাই বাছবোৰ মানে যোনবিলাক তুমি সোমাই দিব আৰু ৰখাই দিব য'তে ত'তে, মানে খালি তাক মানুহ লাগে, মানে বেলেগ নাচায়। পূৰা মেইন ৰাস্তাটো ৰখাই দিব, একো নাই আৰু, কোনোবা মৰিলে মৰক, কিন্তু আমি মানুহৰ ফটো উঠামেই। মানে য'তৰ কাৰণে মানে বহুতবোৰ এক্সিডেণ্ট হয়। তো দেখিছা নাই, এতিয়া মাজ ৰাস্তাত ৰখাই দিছিল। তো আৰু কি ক'ব, এইবোৰ এইবোৰ চলিয়ে থাকে গুৱাহাটী চিটিত, সৰু সুৰা কথা। তো বলক আগলৈকে আগুৱাই যাই থাকোঁ, বলক বলক। এতিয়া গধূলি হৈ গ'ল আৰু মই এতিয়া ওলাইছোঁ গণেশগুৰিৰ পৰা ডাইৰেক্ট পাঞ্জাবাৰীলৈকে। তো বোলা আগলৈকে যাই থাকোঁ। আহি পাই গ'লোঁ ডাউন টাউন আৰু সন্মুখত এখন ছুপাৰ বাইক আছে। চাওক না কি হয়, অঁ বেনেলী 300i টাবাম বাইক, কিন্তু একদম পূৰা মজা লাগিব চলাই। যদি এদিন ফালিব চান্স পাওঁ ন, টাবাম ফালিম কিন্তু। তো বলক এতিয়া পূৰা ডাইৰেক্ট পাঞ্জাবাৰী যাই কিনে কথা পাতি আছোঁ। তো ফাৰ্ষ্টতে যাই লওঁ, বলক বলক। আহি পাই গ'লোঁ পাঞ্জাবাৰী কলাক্ষেত্ৰ। এতিয়া ভিতৰত যাওঁ, ভিতৰত যাই কিনে ফাৰ্ষ্টে টিকেট কাটিব লাগিব। টিকেট কাটি কিনে বাইকখন পাৰ্ক কৰিব লাগিব, চৰি বাইক নহয় স্কুটি। মুখত এতিয়া মানে বাইক চলাই চলাই ন, বাইকৰ কথাই আহি পৰে আৰু। বাৰু যি নহওক, ফাৰ্ষ্টতে ৰখি লওঁ, ৰখি কিনে টিকেটটো কাটি আনো। বলক ফাৰ্ষ্টতে টিকেট কাটি আনো। বহুত বছৰৰ মূৰত আহিছোঁ কিন্তু আজি কলাক্ষেত্ৰ। আগতে যেতিয়া আপোনাৰ সৰস্বতী পূজা হয় ন, কলাক্ষেত্ৰত খুব ভিৰ লাগে। যেতিয়া কলেজ পঢ়ি আছিলোঁ তেতিয়া একবাৰ আহিছিলোঁ, আৰু একবাৰ সৰস্বতী পূজাত আহিছিলোঁ। এতিয়াও সৰস্বতী পূজা আহি আছে, তামাম ভিৰ হ'ব কিন্তু। এই টিকেট কাটি ল'লোঁ, এতিয়া পাৰ পাৰ্চন 30 টকাকৈ, আৰু মানে যদি বাইক বা স্কুটি থাকে তেতিয়াহ'লে 20 টকাকৈ পাৰ্কিং চাৰ্জ, আৰু যদি মানে আপোনাৰ ফ'ৰ হুইলাৰ আছে তেতিয়াহ'লে 50 টকা পাৰ্কিং চাৰ্জ। তো টিকেট চিকেট কটা হৈ গ'ল। তো বলক এতিয়া ডাইৰেক্ট ভিতৰলৈকে সোমাই যাই থাকোঁ। তো ভিতৰত যাই কিনে কথা পাতি আছোঁ, বলক বলক। পাই গ'লোঁ পাৰ্কিং প্লেচটো। এতিয়া ইয়াতে ফ্ৰণ্টতে মানে স্কুটিখন লগাই লওঁ, লগাই লৈ কিনে ডাইৰেক্ট ভিতৰলৈকে সোমাই যাম। ভিতৰত ইমান তোমালোক চব জেগা দেখাব নোৱাৰিম চাগে, কাৰণ বহুত জেগাত ন ভিডিঅ'গ্ৰাফী কিন্তু নিষেধ কলাক্ষেত্ৰত। তো যিখিনি পাৰোঁ সেইখিনি দেখাম। তো চাই থাকিব পৰা ভিডিঅ'টো একদম আগলৈকে। এয়া ভিতৰত মই আহিলোঁ আৰু এতিয়া তোমালোক পূৰা শ্ল' মোশ্যনত গোটেইখিনি ক্লিপবোৰ দেখাম। তো এইখিনি এনজয় কৰিবা। সন্মুখত চাওক কি ধুনীয়া ফাউণ্টেইন। এই ফাউণ্টেইনটোৰ কাৰণে ন কলাক্ষেত্ৰ বহুত বিখ্যাত। আগতে লাইট আছিল কিন্তু এতিয়া লাইটবোৰ নোহোৱা হৈ গ'ল, বেয়া লাগিছে কিন্তু মন্দিৰটো দেখা পায়। Yeah.
সন্মুখত চাওক এইটো হাঁচিপাতৰ গেলেৰী এটা আছে, তো বলকচোন ভিতৰলৈকে সোমাই যাওঁ আৰু আপোনালোকো দেখাওক হাঁচিপাত কেনেকুৱা, ময়ো চাই লওঁ অলপ, তো বলক ভিতৰলৈকে। আৰু এটা গেলেৰী আছে আমাৰ নামঘৰীয়া সংস্কৃতি ৰাখিছে ইয়াতে, তো বলক এইটোও চাই লওঁ। এয়া কলাক্ষেত্ৰৰ ভিতৰত আহি গ'লোঁ, আহি কিনে মানে কিছুমান জেগাত মানে ভিডিঅ'গ্ৰাফী কৰাটো নিষেধ, তো সেইবিলাক জেগাত আমি ভিডিঅ' ফুটেজ ল'ব পৰা নাই, বাকী যিখিনি লৈছোঁ ন সেইখিনি তোমালোক শ্ল' মোশ্যনত দেখাই দিছোঁ, বহুত ধুনীয়া মানে ক্লিপ আহিছে ন, সেইবোৰ তোমালোকে মানে শ্ল' মোশ্যনত সেইবোৰ এনজয় কৰিবা। আৰু এতিয়া আছোঁ ওপৰৰ যিটো মানে এখন মঞ্চ এখন আছে ন, খোলা মঞ্চ বুলি যে কয় সেইখনৰ ওচৰত আছোঁ, কিন্তু সিপিনে লাইট নাই কাৰণে দেখাব পৰা নাই, লাইটৰ তলত আহি কিনে জাষ্ট ভিডিঅ'টো তোমালোকৰ কাৰণে বনাইছোঁ। তো এতিয়া আৰু বাকী কিছুমান অলপ বস্তু দেখাই আছো, তো ভিডিঅ'টো পুৰা লাষ্টলৈকে চাই থাকিবা, ঠিক আছে? তো বোলা মোৰ লগত বাকীখিনি ভিডিঅ' এনজয় কৰিবা, বাই বাই। এইটো চাওক, এইটো পুতলা মিউজিয়াম, তো বলকচোন ভিতৰলৈকে যাই পুতলা চাওঁ আমি। কলাক্ষেত্ৰৰ ভিতৰত এখন দোকান আছে কাপোৰৰ, এইখনৰ নাম হ'ল জাগৰণ। আৰু এতিয়া আমি যাই আছোঁ আমাৰ লক্ষ্মীনাথ বেজবৰুৱাৰ মানে এটা সংগ্ৰহালয় আছে, তো সেইটো চাবলৈ, তো বলক ভিতৰলৈকে সোমাই যাওঁ আৰু চাই লওঁ ভিতৰত কি কি আছে। সংগ্ৰহালয়ৰ ভিতৰত সোমাই আহিলোঁ আৰু এতিয়া যাইছোঁ ওপৰলৈকে য'ত আছে লক্ষ্মীনাথ বেজবৰুৱাৰ পুৰা মানে এক্সট্ৰা গেলেৰী এটা আছে, তো সেইটোত পুৰা তোমালোক দেখাম গোটেইখিনি। আৰু এইটো চাগে এইটো প্ৰথম ছপাশালা আছিল বোলে, তো এইটো মোৰ সন্মুখত লক্ষ্মীনাথ বেজবৰুৱাৰ মিউজিয়াম। আৰু এইটো মানে আমাৰ উদ্বোধন কৰিছিল সাংস্কৃতিক মানে মন্ত্ৰী আছিল ন, শ্ৰীযুত নৱ কুমাৰ দলে 2018 চনতে। তো বোলক এতিয়া ভিতৰলৈকে সোমাই যাওঁ আৰু চাওঁ কি কি আছে। এতিয়া তললৈকে নামি যাওঁ, ওপৰত মানে অলপ ভয় ভয় লাগে, অকলে আছিলোঁ ন, তোমালোকে দেখি চাই পুৰা ৰুমটোত মানে অকলে আছিলোঁ, তো এতিয়া নামি আহিছোঁ, সোনকালে ওলাই যাওঁ, যাই কিনে তোমালোকক বাহিৰত পাৰ্কখন দেখাম। তো এইখন আহি গ'লোঁ পাৰ্কত আমি এতিয়া, এইখন কলাক্ষেত্ৰ ধুনীয়া পাৰ্ক মানে একদম। আৰু ইয়াৰ ফ্ৰণ্টত এটা মানে পুখুৰী এটা আছে, তোমালোকে হয়তো সৰুতে বহুতে দেখিছিলা বা ডাঙৰ হ'লেও দেখিছিলা, সেই পুখুৰীটোত তাৰপৰা মাছ আছিল, কিন্তু জাপানীজ কাৱৈ পুৰা একদম ক'লা হৈ থাকে পানীখিনিত। তো সেই পুখুৰীটোলৈকে যাওঁ, হয়তো পানী শুকাইছে মাছ বা আছে না, এইটোৱে সেইটো পুখুৰী যিটো মই কৈ আছিলোঁ ন, এই পুখুৰীটোত মানে তোমালোকে আগতে যেতিয়া আহিছিলা তেতিয়া হয়তো মাছ দেখা পাইছিলা, ময়ো দেখা পাইছিলোঁ, মই যেতিয়া সৰু আছিলোঁ ন, সৰু থাকোঁতে যেতিয়া আহিছিলোঁ তেতিয়া এতিয়া পুৰা মাছ ভৰ্তি হৈ থাকে একদম, পুৰা ক'লা পৰি যায়, তাৰপৰা মাছ আছিল, কিন্তু এতিয়া চাওক মাছো নাই পানীও নাই একো নাই, এতিয়া পুৰা উদং মানে একদম। তো কি ক'ব আৰু, এইবোৰ স্মৃতি কিন্তু জড়িত হৈ আছে কলাক্ষেত্ৰৰ লগত, সৰুতে আহি ইয়াতে পুৰা মাছ বা মানে একদম পপকৰ্ণ দিলে মাছবোৰ পুৰা খাবৰ কাৰণে উঠি আহে ন, তো ভাল লাগিছিল চাই কিনে সেইবোৰ। কলাক্ষেত্ৰৰ পৰা ওলাই আহিলোঁ, ওলাই আহি পাৰ্কিঙত ৰখি আছোঁ। আজি তোমালোকৰ কলাক্ষেত্ৰ ব্লগটো চাই কেনেকুৱা পালা জনাবচোন কমেণ্ট কৰি কিনে, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক কৰিবা, কমেণ্ট কৰিবা, ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিবা, কাষত থকা খান্দিটো বজাই দিবা আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা। তো আজি তোমালোকৰ কলাক্ষেত্ৰত ন মানে যিখিনি পাৰিছোঁ সেইখিনি দেখাইছোঁ, কাৰণ বহুত জেগাত ভিডিঅ'গ্ৰাফী কৰিব নিদিয়ে,
তো সেইকাৰণে অলপ অলপকৈ দেখাইছোঁ গোটেইখিনি মিক্সিং কৰি সেইখিনি চাই লোৱা এনজয় কৰা তো আজিৰ কাৰণে বাই বাই নেক্সট ব্লগত লগ পাইছোঁ বাই